বন্ধু বান্ধৱীসকল এ ডি আৰু পইণ্ট জিৰ' যিটো চিলেবাছ আহিয়ে গৈছে গ্ৰেড ফ'ৰ বন্ধু বান্ধৱীসকলৰ বাবে সুবিধা হোৱাকে যিখিনি ছ'চিয়েল চাইন্সৰ পাৰ্টখিনি মই লৈ আহিম মেথছ আৰু ছাইন্সখিনিও আনিব চেষ্টা কৰিম মেথছ আৰু বিশেষকৈ ইংলিছখিনি যিহেতু মেথছ আৰু ইংলিছ আহিব ৰিজনিঙো লাগিব এতিয়া মই আলোচনা কৰিম যিটো সমাজ বিজ্ঞানৰ এতিয়া এতিয়া তোমালোকে কিতাপ উলিয়াই যিহেতু চেবাৰ কিতাপৰ পৰা বিশেষকৈ আহিব প্ৰশ্ন উত্তৰ ছ'চিয়েল চাইন্সৰ কাৰণে গতিকে তোমালোকে ছেবাৰ কিতাপ উলিয়াই নোটছ কৰি লিখে লিখাটো বহুত অসুবিধা হ'ব সময় যিহেতু ইমান নাই চ' সেইবাবে তোমালোকৰ সুবিধাৰ কাৰণে মই যিখিনি নোটছ হয় যিখিনি ইম্পৰ্টেণ্ট হয় চেবাৰ কিতাপৰ কিতাপৰ পৰা সেইখিনি মই বাছি উলিয়াই কিনে মই ভিডিঅ' একে প্ৰস্তুত কৰিম লিখি ল'ব পাৰিবা তোমালোকে কাৰণ এইখিনিৰ যিখিনি ইম্পৰ্টেন্স সেই ইম্পৰ্টেণ্টখিনিয়ে কৰা গৈছে যিখন কিতাপ পঢ়িবৰ কাৰণে সময় এক ঘণ্টা আৰু বেছি লাগিব পাৰে য'ত এই ভিডিঅ'টো তিনি চাৰিটা চেপ্তাৰ মাত্ৰ বিশ পঁচিছ মিনিটতে ধুনীয়াকৈ বুজিব পাৰিব নোটছখিনি যদি লিখি থয় বা ভিডিঅ'টো দুই এবাৰ চালে বুজি পাব নতুন ভাৱৰ উত্থান ক্লাছ ছিক্সৰ পৰা ষ্টাৰ্ট কৰিম জৈন ধৰ্ম চৌব্বিশজন ধৈন ধৰ্মপ্ৰচাৰকে জৈন ধৰ্ম প্ৰচাৰ কৰিছিল আহ জৈন ধৰ্মৰ প্ৰথমজন প্ৰচাৰক আছিল ঋষভ জৈন ধৰ্মৰ শেষৰ জন প্ৰচাৰক আছিল বৰ্ধমান মহাবীৰ জৈন ধৰ্মৰ প্ৰৱতক মহাবীৰ বৰ্ধমানক কোৱা হয় এতিয়া পৰীক্ষাটো দি আহে জৈন ধৰ্মৰ প্ৰৱৰ্তক কোন মহাবীৰ আৰু জৈন ধৰ্মৰ প্ৰথমজন প্ৰচাৰক আছিল ঋষভ বহুতে ইম্পৰটেণ্ট হয় আহ মহাবীৰ বৰ্ধমান মহাবীৰ বৰ্ধমানৰ বিষয়ে চাওঁ যদি বৰ্ধমান মহাবীৰ পুণ্ডপুৰ নামৰ ঠাই সত্ৰীয় গোষ্ঠীৰ দলপতি এজনৰ পুত্ৰ আছিল কৈবল্য বা আত্মজ্ঞান লাভ কৰিছিল তেওঁ সৰ্বাগ্যৰ জিতেন্দ্ৰীয় হিচাপে খ্যাত আছিল ইন্দ্ৰিয় জয় কৰাৰ বাবে দিন উপাধি লাভ কৰিছিল বাসত্তৰ বছৰত ইহলীলা সম্প্ৰসন কৰিছিল জৈন ধৰ্মৰ পাঁচটা নীতি শিক্ষাৰ ওপৰত আধাৰিত অহিংসা সত্যবাদিতা নকৰা ত্যাগ ব্ৰহ্মচাৰ্য জৈন ধৰ্মৰ ভাগ দুটা হৈছে চেতাম্বৰ আৰু দিগম্বৰ যিসকল মহাবীৰ অনুগামী তেওঁলোকক দিগম্বৰ বুলি জনা যায় নেক্সট হল গৌতম বুদ্ধ কপিলা বস্তু নামৰ ৰাজ্যৰ ৰাজ পৰিয়ালত জন্ম লৰালিৰ নাম আছিল সিদ্ধাৰ্থ বুধগয়া নামৰ ঠাইত দিব্যজ্ঞান লাভ কৰে বুদ্ধদেৱৰ পিতৃৰ নাম সূৰ্যোধন আৰু মাতৃৰ নাম আছিল মায়াদেৱী সিদ্ধাৰ্থ দিব্য জ্ঞান লাভ কৰা গছজোপাৰ নাম বুধগয়া বুদ্ধ পূৰ্ণিমা গৌতম বুদ্ধৰ জন্মদিনত জন্মদিনত পালন কৰা হয় বৌদ্ধ ধৰ্মৰ ক্ষেত্ৰতে চাওঁ তেনেহলে টিপিতক বৌদ্ধ ধৰ্মৰ পবিত্ৰ পুথি পালি ভাষাত ৰচিত পুথিখন বৌদ্ধ ধৰ্মৰ দুটা ভাগ হল হিনজান আৰু মহাজান বুদ্ধদেৱৰ বাণীসমূহ বানা বাৰানসীৰ ওচৰৰ সাৰ্থত প্ৰচাৰ কৰিছিল অশোক কনিষ্ক হৰ্ষবৰ্ধন বৌদ্ধ ধৰ্মৰ পৃষ্ঠপোষক আছিল চীন জাপান কোৰিয়া শ্ৰীলংকা থাইলেণ্ড আদিত বৌদ্ধ ধৰ্মৰ জনপ্ৰিয় অধিক অসমৰ শ্যাম চামটি খামটি চিংফৌ ফাকিয়াল বৌদ্ধ ধৰ্মাৱলম্বী তাৰপিছত নেক্সট পাঠটো আছিল মৌৰ্য সাম্ৰাজ্য যিকেইটা ইম্পৰটেণ্ট হয় পৰীক্ষাত আহি থকা হৈছে সেইকেইটা মই আলোচনা কৰিছো মধ্য সাম্ৰাজ্য যদি ইম্পৰ্টেণ্টখিনি আমি চাওঁ তেনেহ'লে মধৰ্য বংশ প্ৰতিষ্ঠা কৰিছিল চন্দ্ৰগুপ্ত মৌৰ্যই মধৰ্য বংশ মগধত প্ৰতিষ্ঠা হৈছিল মৌৰ্য বংশ প্ৰতিষ্ঠাতা চন্দ্ৰগুপ্তই হ'ল ভাৰতৰ প্ৰথম ঐতিহাসিক সম্ৰাট নোটছখিনি কৰি থব কাৰণ ইম্পৰ্টেণ্ট

অশোক সাৰনাথত অশোকস্তম্ভ মৌৰ্য সম্ৰাট অশোকে নিৰ্মাণ কৰিছিল অশোকে তিয়াল্লিছ বছৰ ৰাজত্ব কৰিছিল সাৰস্ত্ৰী আৰু ব্ৰাহ্মী প্ৰাচীন ভাৰতৰ দুবিধ লিপি আধুনিক কল্যাণকামী ৰাষ্ট্ৰ ধাৰণাৰ প্ৰৱতক আছিল মৌৰ্য বংশত সময় ৰচনা মেগা মেগাষ্টিনিছৰ ৰচনা আছিল ইণ্ডিকা ইম্পৰ্টেণ্ট হয় ইণ্ডিকা কোনে ৰচনা কৰিছিল কটিলৰ ৰচনা কৰিছিল অৰ্থশাস্ত্ৰ মেগাষ্টিনছৰ আছিল বিদেশী পৰিবাৰ্জক অৰ্থাৎ গ্ৰীক আছিল যিটো চন্দ্ৰগুপ্ত মৌৰ্যসমূহত আছিল অৰ্থশাস্ত্ৰ মৌৰ্য সাম্ৰাজ্য আৰ্থ সামাজিক ৰাজনৈতিক আৰু প্ৰতিৰক্ষাৰ বিষয়ে উপদেশ আছে তাৰপিছত পাঠটো আছিল মৌৰ্য যুগৰ পৰৱৰ্তী ভাৰতবৰ্ষ ইয়াত যদি ইম্পৰ্টেণ্ট চাওঁ শুংগ বংশ হয় ইয়াত যিটো যি কেইটা ক্লাছ হ'ব মই ভিডিঅ' বস্তুত কৰিম এৰ এটা টপিক ৱাইজ যাব গতিকে বুজি পোৱাটো সুবিধা হব শুংগ বংশ মধ্য বংশৰ শেষজন ৰজা বৃহৎ হত্যা কৰি পুষ্্যমিত্ৰ শুংগই মগধত শুংগ বংশ প্ৰতিষ্ঠা কৰিছিল ইম্পৰ্টেণ্ট হৈছে শুংগবংশক কোনে প্ৰতিষ্ঠা কৰিছিল বা প্ৰথম শুংগবংশৰ প্ৰতি ৰজা কোন আছিল শুংগবংশই এশ বাৰ বছৰ শাসন কৰিছিল পুষ্্যমিত্ৰ শুংগই মগধত শাসন কৰাৰ সময়ত পতঞ্জলীয়ে কাণ বংশ প্ৰতিষ্ঠা কৰে শুংগবংশৰ পিছত কাণ বংশই শাসন কৰিছিল কাণ বংশ কুম্ভসকলৰ পিছৰ কাণ বংশই উত্তৰ ভাৰতত কিছুদিন শাসন কৰিছিল সাত বাহনসকলৰ আক্ৰমণত কাণ বংশ কৰে চেদিবাহ চেত বংশ কলিংগ ৰাজ্য বৰ্তমান উৰিষ্যাত আছে মেঘ বাহনে চেদী বংশ প্ৰতিষ্ঠা কৰে সাত বাহন বংশ সাত বাহনসকলৰ ইতিহাসত অন্ধ বুলিও জনা যায় সাত বাহনসকল বৰ্তমান অন্ধ প্ৰদেশৰ বাসিন্দা আছিল সাত বাহন ৰাজ্য বা ৰাজবংশৰ প্ৰতিষ্ঠাতা আছিল শিমুক ইম্পৰ্টেণ্ট হয় শিমুকে সাত বাহন ৰাজ্য প্ৰতিষ্ঠা কৰিছিল এই ৰাজবংশৰ সময়ত ৰচিত দুখন গ্ৰন্থ দুখন কান্তন্ত আৰু বৃহৎ কথা আছিল দুখন বিশেষ উল্লেখযোগ্য গ্ৰন্থ স্তুপ আৰু ভাস্কৰ্য সাত বাহনসকলৰ নিৰ্দেশনৰ গুৰুত্বপূৰ্ণ টি ৰাজ্য তিনিখন দক্ষিণ ভাৰতৰ ৰাজ্য হল চুল চেৰা পাণ্ড তিনিখন একেলগে থকাৰ বাবে টি ৰাজ্য বোলা হয় এই বংশটোৱে চাৰিশ বছৰ শাসন কৰিছিল ইন্দু গ্ৰীকসকল ইন্দু গ্ৰীকসকলৰ বিখ্যাত ৰজাজন আছিল মীনান্দাৰ বা মিলিণ্ড গান্ধাৰ শিল্প ইন্দু গ্ৰীকসকলৰ দিনত বিকাশ হৈছিল মথুৰা গান্ধ শিল্পৰ মূল বিষয়বস্তু বৌদ্ধ ধৰ্ম উশানসকলৰ সৰ্বশ্ৰেষ্ঠ ৰজা কনিষ্ক কনিষ্ক ৰাজ খবত আছিল অৰ্চসুখ নাৰ্গাজুন বসুমিত্ৰ চৰক চৰকে চৰক সংগীতা চিকিৎসা বিজ্ঞানৰ পুথি এখৰ ৰচনা কৰিছিল এতিয়া প্ৰশ্ন আহিব পাৰে যে চৰক যিখন সংগীতা আছে এইখন কিহৰ পুথি এতিয়া হলে চিকিৎসা বিজ্ঞানৰ পুথি পতঞ্জলীয়ে মহাভাষ্য পুথিও ৰচনা কৰিছিল যিখন কনিষ্ক ৰাজখৱত আছিল কনিষ্ক দিনত বৌদ্ধ ধৰ্মৰ দুটা ভাগ হিনজান আৰু মহাজান বিভক্ত হৈছিল হীনজান আৰু মহাজান দুটা বিভক্ত হৈছিল কনিষ্ক দিনত শকসকল বা পাৰ্থীয়ান শকসকলৰ শ্ৰেষ্ঠ ৰজা আছিল ৰুদ্ৰ দমন আৰু পাৰ্থীয়ানসকলৰ শ্ৰেষ্ঠ ৰজা আছিল গণ্ডোফৰ্নিছ আমি যদি চাওঁ এই দুটাই ইম্পৰ্টেণ্ট হয় শক আৰু পাৰ্থীয়ান হাতত কিতাপত থকা মতে সুখানসকল কুশান হৈছে এটা বিদেশী জাতি কুশানৰ সৰ্বশ্ৰেষ্ঠ ৰজা কনিষ্ক কনিষ্ক ৰাজসভাত থকা পণ্ডিতসকল হল অৰ্শভোগ নাৰ্গাজুন বসুমিত্ৰ চৰক চৰক সংগীতা ৰচনা চিকিৎসা বিজ্ঞানৰ কুশানসকলৰ ৰাজধানী আছিল মথুৰা মৰমৰ বন্ধু বান্ধৱীসকল আশা কৰো ভিডিঅ'টো ভাল পালে এই ভিডিঅ'টো প্ৰস্তুত কৰাৰ উদ্দেশ্য একমাত্ৰ যিসকল বন্ধু বান্ধৱীয়ে এতিয়ালৈকে এৰ ভাল প্ৰিপেৰেচন কৰা নাই আৰু তেওঁলোকে কিতাপ উলিয়াই কিনে পঢ়াটো সম্ভৱ নহয় কাৰণ তেওঁলোকে এটা পাঠ পঢ়িবৰ কাৰণে যিটো বহুত সময় লাগে চ' তেওঁলোকৰ সুবিধাৰ কাৰণে এই ভিডিঅ'টো প্ৰস্তুত কৰা হৈছে বন্ধু বান্ধৱীসকল যদি ভিডিঅ'টো ভাল পালে বা আগৰ ভিডিঅ' বিলাক বিচাৰে তেনেহলে লাইক এটা কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আশা কৰো এই ভিডিঅ'টো উপকৃত কৰিব নেক্সট এটা ভিডিঅ'লৈকে নেক্সট পাৰ্টৰ ভিডিঅ'লৈকে এৰ স্বাগতম জনাম আজি ইমানলৈকে বিদায় দিল আদি ভিডিও তো বাই